নমস্কাৰ বাদ বিবাদ অনুষ্ঠানলৈ আপোনাক সকলোকে স্বাগতম জনাইছো আৰু আজি এই খণ্ডৰ অতিথি হিচাপে আছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ কাৰ্যকৰী সভাপতি তথা বৰক্ষেত্ৰী অহৰুক্ষেত্ৰী সমষ্টিৰ দুবাৰৰ বিধায়ক জাকিৰ হোসেন সিকদাৰ ডাঙৰীয়া আপোনাক নমস্কাৰ জনাইছো আৰু লোকসভা নিৰ্বাচনত ইতিমধ্যে হৈ গৈছে চৰকাৰৰ নতুন নীতিতে গঠন হৈছে এতিয়া কথা হ'ল 2026 তাৰ আগত উপনিৰ্বাচন আছে পঞ্চায়ত নিৰ্বাচন আছে এই গুটেখিনি লৈ গ'লে আসলে 2024 ৰ 18 সংখ্যক যি লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল আপোনালোকৰ দলে তিনিখন আসন লাভ কৰিল উজনিত পাল মধ্য অসমত পাল নামনি অসমত পাল মুঠতে অসমখনত পালে বৰাকত যদিও নাপালে এইটোৱে কি এটা ইংগিত বহন কৰিছে অনাগত নিৰ্বাচনসমূহত আহি থকা সময়খিনিত অসমৰ ৰাইজে বিজেপি এজেপিক বিদায় দিব বিচাৰে 2026 সনত হবলগা বিধানসভা নিৰ্বাচনত ৰাইজে আকৌ কংগ্ৰেছক নেতৃত্ব দিব বিচাৰে আমি এখন তিনিখন পাইছো হয় কম পাইছো 14 খনৰ মাত্ৰ তিনিখন পাইছো কিন্তু তিনিখন আখনে এটা কথা স্পষ্টভাৱে বুজাই দিছে অসমৰ ৰাইজে আহি থকা সময়খিনিত আশীৰ্বাদ দিব ভোট দিব গতিকে আমি যথেষ্ট আশাবাদী আৰু আমি আগতকৈ দুগুণ উৎসাহেৰে ৰাইজৰ হকে অসমৰ হকে অসমে জাতিৰ হকে কাম কৰাৰ কাৰণে আমি শক্তি পাইছো আৰু দুগুণ উৎসাহেৰে আমি কাম কৰিম বিজেপিৰ বা এজেপিৰ বা ৰাজ্য চৰকাৰখনৰ যদি আপুনি এই কেইদিনৰ কথাবাৰ্তাবোৰ চাই এখন তেওঁলোকে 11খন পাইছে আমি 3খন পাইছো তো 11খন এখন পোৱাৰ পিছতো আজি তেওঁলোকৰ মুখত হাঁহি নাই তেওঁলোকে কিন্তু ভয়াতুৰ হৈ আছে বিজেপি ৰাজ্যিক সভাপতি চৰকাৰখনৰ মুৰব্বী মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু যিসকল নেতা পালি নেতাসকল আছে তেখেতসকলৰ বিভিন্ন কথাবাৰ্তা স্পষ্ট বুজাই দিছে যে তেওঁলোকে ৰাইজৰ বাৰ্তাটো বুজি পাইছে ৰাইজে আৰু তেওঁলোকৰ লগত থাকিব নিবিচাৰে একেবাৰে এটা কথা যদি কওঁ এইবাৰৰ লোকসভা নিৰ্বাচনত ৰাইজে আমাক এটা পথ দেখুৱাই দিছে আৰু সেই পথেৰে খুস্কাৰি গলে নিশ্চিতভাৱে 26 ত ৰাইজামাক আশীৰ্বাদ দিব দিছপুৰ কংগ্ৰেছ ইন্ডিয়া মিত্ৰজোটে দখল কৰিব শাসকীয় বিজেপিৰ তৰফৰ পৰা এটো কথা দাবী কৰা হৈছে যদিও তেওঁলোকে যোৰহাটৰ নিৰ্বাচনত উপৰিখাই পৰিছিল তেওঁলোক পৰাভূত হৈছে তেওঁলোকে স্বীকাৰ কৰিছে যে পৰাজিত হৈছে গৌৰৱ গগৈ হাতত কিন্তু তেওঁলোকে কৈছে যে এটো গৌৰৱ গগৈ ইমেজত গৌৰৱ গগৈ জিকিছে কংগ্ৰেছৰ জয় হোৱা নাই বুলি কৈছে আৰু ধুবুৰীৰ ক্ষেত্ৰত তেওঁলোকে কয় যে সংখ্যালঘু ভোট বদলিন আসনৰ সলনি কংগ্ৰেছৰ লোকে কৈছে আচ্ছা বিজেপি আৰু ইউডিএফৰ কথাবাৰ্তাবোৰটো তেনেকুৱাই হ'ব তেওঁলোকে জাতি ধৰ্ম বৰ্গ এইবিলাকৰ কথাহে তেওঁলোকে পাতিব অসমত 14টা লোকসভা আৰু 14টা লোকসভাত বিভিন্ন জাতি জনজাতি লোকসকলে বসবাস কৰে আৰু অসমৰ 14টা লোকসভাত ডিব্ৰুগড়ক বাদ দি 13টাত কংগ্ৰেছ দলৰ প্ৰাৰ্থী আৰু ডিব্ৰুগড়ত আমাৰ লগত মিত্ৰতা আছিল অৰুণজ্যোতি গগৈ ডাঙৰীয়াৰ ইলেকশ্যন খেলিছে সকলোতে ভোট পাইছে গতিকে আজি তেওঁলোকে যোৰহাটত যে তেওঁলোকে পৰাজয় হৈছে এই কথাটো তেওঁলোকে স্বীকাৰ নকৰি গৌৰৱ গগৈৰ জয় বুলি কয় গৌৰৱ গগৈ কোন হয় গৌৰৱ গগৈ কংগ্ৰেছৰ নেতা আমিও গৌৰৱ গগৈৰ জয় আৰু কংগ্ৰেছৰ জয় গৌৰৱ গগৈ আমাৰ শক্তিশালী নেতা আজি কেৱল অসমৰ নেতা নহয় সমগ্ৰ ভাৰতৰে নেতা আৰু অসমবাসীয়ে গৌৰৱ গগৈক হিয়া ওজাৰি মৰম কৰি আশীৰ্বাদ দিছে গতিকে বিজেপি কথাবোৰ ক'ব ধুবুৰীৰ কথাবোৰ তেওঁলোকে বিজেপিয়ে বেয়া পাইছে বদৰুদ্দিন আজমল ডাঙৰীয়া যেতিয়া হাৰিছে বিজেপিয়ে বেয়া পাইছে তেওঁলোকে দুখ লাগিছে তেওঁলোকৰ বিজেপি এজেপিৰ গতিকে উপায় নাই অনাগত যিসমূহ নিৰ্বাচন আহিব উপনিৰ্বাচন বা পঞ্চায়ত নিৰ্বাচন বা 2026 ৰ বিধানসভা নিৰ্বাচন এই নিৰ্বাচনসমূহত বিৰোধী আপোনালোকৰ নেতৃত্ব যিটো ইণ্ডিয়া এলায়েন্স আছিল এতিয়া আছে বা সেই ইণ্ডিয়া এলায়েন্স ভাল থাকিব নিশ্চিতভাৱে চক আমি এটা ৰাষ্ট্ৰীয় দল আমি কংগ্ৰেছ দলৰ সকলো সিদ্ধান্ত অসমতে নহয় আমাৰ হাইকমাণ্ডে সিদ্ধান্ত লয় আৰু আমাৰ দলৰ মাজতো গণতন্ত্ৰ আছে গতিকে নিশ্চিতভাৱে ইণ্ডিয়া যি মৰ্চা ভাৰতবাসীয়ে অসমবাসীয়ে বিচাৰিছে যে যি মৰ্চা হৈছে এই মৰ্চা আহি থকা দিনখনতো একেলগে কাম কৰি দেশৰ আৰু ৰাজ্যসমূহৰ ৰাজনীতিৰ পৰা বিজেপিক বিদায় দিব লাগে এনডিএক বিদায় দিব লাগে এতিয়া আপোনাৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত অসমৰ সকলো সমষ্টি পৰিসীমা কলনি হল জনগাঠনি কলনি হৈ গল আপোনাৰ সমষ্টিও আক্ৰান্ত হল এই সমষ্টি পুনৰ নিৰ্ধাৰণত 26ত আপোনাৰ পৰিকল্পনা কেনে ধৰণৰ সো আমি হৰৰ পৰা কংগ্ৰেছ দলৰ লগত জড়িত এনএছআই কৰিছো যেতিয়া কলেজত পঢ়িছিলো ছাত্ৰ আছিলো তাৰপিছত যুৱ কংগ্ৰেছ কৰিছো তাৰপিছত পেৰেন্টছ কংগ্ৰেছত আছো তাৰপিছত দলে দুবাৰ টিকেট দিছে বিধায়ক হৈছো দলে দায়িত্ব দিছে কাৰ্যকৰী সভাপতি দায়িত্ব পালন কৰিছো এটা সময়ত মই বুটৰ সভাপতি আছিলো এটা সময়ত মই জিলা পৰ্যায়ত বিভিন্ন দায়িত্বত আছিলো অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ মই সাধাৰণ সম্পাদক মুখপাত্ৰৰ দায়িত্ব পালন কৰিছো ওটিকে পৰ্যায়ক্ৰমে তৃণমূল পৰ্যায়ৰ পৰা আহি দলে দুবাৰ বিধায়ক আৰু বৰ্তমান কাৰ্যকৰী সভাপতি পদৰ দায়িত্ব দি থৈছে ওটিকে দলে যি ধৰণে নিৰ্দেশ দিব দলে যি ধৰণে আগুৱাই যাবলৈ ক'ব মই মোৰ পাৰ্টি সেই ধৰণে কাম কৰিম আই থকা 26 চনত দলে টিকেট দিলে নিৰ্বাচন খেলিম দলে যি ধৰণৰ মই আকৌ কৈছো যে আমি দলৰ নিষ্ঠাবান কৰ্মী দলৰ সিদ্ধান্ত আমাৰ চূড়ান্ত সিদ্ধান্ত ওটিকে 26 চনত বিধানসভা নিৰ্বাচন হ'ব আৰু নিৰ্বাচনত অসমত কংগ্ৰেছ দলে সৰকাৰ গঠন কৰিব পৰা কৈ আমি নিৰ্বাচন খেলিম আৰু হে নিৰ্বাচনত দলৰ সিদ্ধান্ত মোৰ পাতি লৈ মই নিৰ্বাচনত টিকেট পালে নিশ্চিতভাৱে ৰাইজৰ মাজলৈ যাম জুৱা লোকসভা নিৰ্বাচনত 18 সংখ্যক লোকসভা নিৰ্বাচনৰ পূৰ্বে আপোনালোকৰ বহুকেগৰাকী বিধায়ক বহুকেগৰাকী নেতা আপোনালোকৰ প্ৰদেশ কংগ্ৰেছৰ দুগৰাকীকৈ কাৰ্যকৰী সভাপতি শাসকীয় পক্ষলৈকে গ'ল আৰু বহুকেগৰাকী নেতাও গ'ল এটা কথা হ'ল লোকসভা নিৰ্বাচনৰ পাছত তেওঁলোক বহু ক্ষেত্ৰত শাসকীয় বিজেপিত গৈও বৰ্তমান তেওঁলোকৰ অৱস্থা ভাল নহয় বুলি গম পোৱা গৈছে এই সেইসকল নেতা কি পুনৰ আপোনালোকৰ সৈতে যোগাযোগ কোনোবাই কৰিছে নেকি যে পুনৰ ঘূৰি আহিব আচ্ছা তৃণমূল পৰ্যায়ৰ কংগ্ৰেছ কৰ্মীসকলে বিচাৰে দলক বিপদত পেলাই দলৰ পৰা লাভাম্বিত হৈ দলৰ বিপদৰ সময়ত দলক যিসকলে এৰি থৈ বেলেগ দললৈ গৈছে হাককে পক্ষলৈ গৈছে তেলকে যাতে আৰু কেতিয়াও দলত যোগদান কৰিব নোৱাৰে তাৰ কাৰণে তৃণমূল কংগ্ৰেছ কৰ্মীসকলৰ দাবী আৰু মই এজন তৃণমূল কংগ্ৰেছৰ এজন কৰ্মী হিচাপে ৰাইজৰ বা তৃণমূল পৰ্যায়ৰ কংগ্ৰেছ কৰ্মীৰ সেই দাবীৰ লগত মই আছো যে যিসকলে দলৰ পৰা পৰিচয় পাইছে যিসকলে দলৰ প্ৰতীক ব্যৱহাৰ কৰি এমএলএ মন্ত্ৰী হৈছে যিসকলক অসমবাসীয়ে জানিছে দলৰ কাৰণে সেই সকলে যুজাৰ সময়খিনিত দল ত্যাগ কৰি ক্ষমতাৰ কাৰণে অৰ্থৰ কাৰণে নিজৰ কেলেংকাৰী ঢাকি ৰাখিবলৈ যিসকলে বিজেপিত জইন কৰিছে তেওঁলোকৰ কাৰণে চিৰদিনৰ বাবে ৰাজীৱ ভৱনৰ দুৱাৰ বন্ধ হ'ব লাগে এই কথা তৃণমূল কংগ্ৰেছ কৰ্মীসকলৰ লগতে মোৰো দাবী ওটিকে নিশ্চিতভাৱে যিসকল ব্যক্তিৰ কথা আপুনি নাম নকলো মই বুজিছো বা দৰ্শকসকলে বুজি পাইছে দুগৰাকী কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী নামটো কৈছো ৰাণা গোস্বামী কমলক্ষদে পুৰকাষ্ট 26ৰ ইলেকশন আহিব দিয়ক 26ৰ ইলেকশন আহিব দিয়ক দুজনৰ লগতে আনসকল এজনো নিৰ্বাচনত পাছ কৰিব নোৱাৰে ৰাইজৰ আদালতত কোনেও জয়ী হ'ব নোৱাৰে 2026 চনত গোটেই কেইজনক যদি বিজেপিৰ টিকেট দিয়ে নিশ্চিতভাৱে পৰাজয় বৰণ কৰিব কাৰণ ৰাইজে তেওঁলোকক বেয়া পাইছে তেওঁলোকে কিবা যোগাযোগ কৰিছে নেকি মই নাজানো কাৰো লগত যোগাযোগ হোৱা বুলিও নাজানো মোৰ লগততো কৰা নাই আৰু মই ভাবো যে আমাৰ নেতাসকলে পটতকৈ তেওঁলোকৰ কোনো আজি আহ্বান থাকিব তাৰ প্ৰতি সহাৰি নিদিয়ে যে সহাৰি দিব তেওঁ ৰাইজৰ ৰক্ষত পৰিব মানে আপোনালোকে কৈ আছিল যে আপোনাৰ বিগত সময়ছোৱা ৰাজ্যসভা নিৰ্বাচন বাকি আগত যিকেইটা নিৰ্বাচন অনুষ্ঠিত হৈ গৈছিল যিসকলে গাদ্দাৰী কৰিল সেই গাদ্দাৰসকলক চিনাক্ত কৰা হ'ব বুলি আপোনালোকে বাৰম্বাৰ কৈছিল তাত তৎসত্বেও কিন্তু আপোনালোকে গাদ্দাৰসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰিল আপুনি চক ৰাজ্যসভাত সিদ্দিক আহমেদৰ ওপৰত কেইবা মাত্ৰ কেই ঘণ্টামানৰ ভিতৰতে ব্যৱস্থা লোৱা হ'ল বাকী যিসকলে কৰিছে সেইসকল এজনৰ পিছত এজন ওলাই গৈ আছে আপুনি দেখিছেই বাকি যিসকলে কৰিছে এজনৰ পিছত এজন ওলাই গৈছে ওটিকে কংগ্ৰেছ দলে নিশ্চিতভাৱে কঠোৰ হাতেৰে তাক দমন কৰিব কোনো আপোচ কৰা নহয় আৰু যাৰ কাৰণে যিসকল গুছি গৈছে এইবিলাকৰ তালিকাত আপোনালোকৰ হাতত আছে এই ৰাইজে দেখি আছে এটা কথা কওকচোন আপুনি বহু কেগৰাকী মুখ্যমন্ত্ৰী আপুনি সৰপা দেখিলে তৰুণ গগৈক আপুনি সৰপা দেখিছে তাৰ পাছত আপোনালোকে দেখিলে সৰ্বানন্দ সোণোৱালক পাইছে বৰ্তমান হিমন্ত বিশ্ব শৰ্মাক পাইছে এই তিনি গৰাকী মুখ্যমন্ত্ৰীৰ ভিতৰত কোনজনৰ কোনটো গুণ আৰু কোন কেটা দুখে দুখ আপুনি ক'ব বিচাৰিব যদি আপোনাক সোধা যায় আছক তৰুণ গগৈ ডাঙৰীয়াৰ লগত যে তিনিজনৰ কথা কৈছে ভাবো যে দুজনৰ কাৰো লগত তুলনা নহয় তেওঁৰ তৰুণ গগৈ ডাঙৰীয়াৰ সমকক্ষ হ'ব নোৱাৰে অন্ধকাৰৰ পৰা ৰাজ্যখনক পোহৰাই তুলি ৰাজ্যখনক এক শান্তিৰ বাতাবৰণ গৰি উন্নয়নৰ জখলালৈ কিমান দূৰ আগৈ লৈ গৈছিল তৰুণ গগৈ ডাঙৰীয়াই এই কথা আমি নকলো গোটেই অসমবাসীয়ে একেমুখে স্বীকাৰ কৰিব আনকি বিৰোধী এজিপি বিজেপিৰ মানুহসকলো স্বীকাৰ কৰিব তৰুণ গগৈ ডাঙৰীয়াৰ অৱদান তৰুণ গগৈ ডাঙৰীয়াই যি শান্তিৰ অসম কৰি থৈ গ'ল তাৰ পিছত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া গোটেই অসমবাসীক ডাঙৰ সপোন দেখুৱাই অসমৰ জাতি মাটি ভেটি ৰক্ষাৰ স্লোগানেৰে শাসনত বহিলে শাসনত বহি কি আৰম্ভ কৰিলে বিদেশী খেদাৰ কথা কোৱা হে বিজেপি এজিপি দলে বিদেশী আনাৰ আইনখন তেওঁলোকে পাছ কৰিলে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া সৌদ অসম ছাত্ৰ সন্থাৰ নেতা আছিল আৰু সৌদ অসম ছাত্ৰ সন্থাৰ নেতাৰ পৰা অসম গণ পৰিষদত গ'ল তাৰ পিছত বিজেপি দললৈ গ'ল তাৰ পিছত আহি অসমবাসীয়ে কেতিয়াও নিবিচৰা কামটো প্ৰথমতে আৰম্ভ কৰিলে যাৰ কাৰণে এটা সময়ত তেওঁক জাতিৰ নায়ক হিচাপে বহুত আখ্যা দিছিল সেই একেখিনি মানুহে আকৌ তেওঁক জাতিৰ খলনায়ক হিচাপে আখ্যা দিলে গতিকে ইয়াৰ পৰা আপুনি বুজি লওক তেওঁৰ বিষয়ে কি ধাৰণা কেনেকুৱা কি তাৰপিছত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী হ'ল মুখ্যমন্ত্ৰী হৈ অসমবাসীৰ সপোনক যি বিদেশীমুক্ত অসম কামনা কৰে প্ৰত্যেকজন অসমীয়াই সেই বিদেশীমুক্ত কামনা কৰা অসমবাসীৰ মূৰত চূড়ান্ত চিলমোহৰ মাৰি বিদেশী অনাৰ কাৰণে সকলো সিদ্ধান্তটো মূৰ পাতি ল'লে অসমবাসীয়ে কেতিয়াও কামনা নকৰে গতিকে মই বেলেগ দিশসমূহলৈ নাযাওঁ আজি অসমখনক জাতি জনগোষ্ঠীৰ ধৰ্মৰ মাজত কেতিয়াও কাচিয়া নাছিল অসমবাসীয়ে শংকৰদেৱ আজান ফকীৰৰ মাধৱদেৱৰ দেশ বুলি সকলোৱে গৌৰৱান্বিত কৰে সকলোৱে গৌৰৱ অনুভৱ কৰে গোটেই ভাৰতবৰ্ষ অন্য বিদেশী ৰাষ্ট্ৰসমূহেও অসমীয়া জাতিৰ বিষয়ে সকলোৱে জানে যে ইয়াতে অসমীয়া জাতি যি জাতি বিভিন্ন ধৰ্ম বিভিন্ন জাতি সকলো মিলি একেলগে বসবাস কৰে শান্তিৰে থাকে সেই গুৰুজনাই যি বৰ অসম গঢ়ি থৈ গৈছিল এই বৰ অসমখনক জাতি আৰু ধৰ্মৰ নামত আঘাত এই বিজেপি দলে কৰিছে সৰ্বানন্দ সোণোৱাল হিমন্ত বিশ্ব শৰ্মাই কৰিছে গতিকে তাৰপিছত মানুহে কি বিচাৰে মানুহে সুনাম অক্ষুণ্ণ থকাটো বিচাৰে আমাৰ মাজত থকা মিলাপ্ৰীতি বিচাৰে গতিকে এওঁলোকে সুনামো শেষ কৰিলে মিলাপ্ৰীতিৰ মাজতো তেওঁলোকে ভাগ ভাগ কৰিব বিচাৰিলে কিন্তু অসমবাসী সজাগ অসমীয়া জাতি সজাগ হৈ থাকে অসমবাসীক তেওঁলোকে যিমানেই চেষ্টা নকৰক কিয় অসমীয়া জাতি ঐক্যবদ্ধৰে যুঁজি অসমীয়া জাতি বিশ্ব দৰবাৰত দবদবাই থাকিব বিচাৰে আৰু সেই দবদবাই পৰৱৰ্তী সময়খিনিতো এতিয়াও আছে পৰৱৰ্তী সময়খিনিতো থাকিব বিজেপি আৰ এছ এছ এজেপিয়ে কেতিয়াও তাক নোহোৱা কৰিব নোৱাৰে এইগৰাকী হিমন্ত বিশ্ব শৰ্মা কথাখিনি আপুনি ঠিকেই কৈছে আপোনাৰ মতে কিন্তু এইগৰাকী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে এটা সময়ত আপোনাৰো ভাল আছিল কংগ্ৰেছত যেতিয়া আছিল আৰু সেই দাদা ব্ৰিগেডৰ আপোনাৰ এগৰাকী অংশীদাৰ আছিল চাওক আমি যুৱ কংগ্ৰেছ কৰোঁতে যেতিয়া যুৱ কংগ্ৰেছ কৰিছিলোঁ তেতিয়া তেখেতসকলে অসম চৰকাৰৰ মন্ত্ৰীৰ দায়িত্বত আছিল বা দলীয় দায়িত্বত আছিল আমি এজন কংগ্ৰেছ কৰ্মী হিচাপে কংগ্ৰেছৰ জ্যেষ্ঠ নেতাসকলৰ লগত যিখিনি সম্পৰ্ক থাকিব লাগে যিখিনি সন্মান দিব লাগে সেই সম্পৰ্কখিনি সকলোৰ লগত আছিল গতিকে আপুনি দাদা ব্ৰিগেড বা বিভিন্ন কথা বাৰ্তাবোৰ নহয় দলীয় এটা সম্পৰ্ক গতিকে আমাৰ কথা হ'ল স্পষ্ট যে কংগ্ৰেছত থাকোঁতে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তৰুণ গগৈ ডাঙৰীয়াৰ নেতৃত্বত বা কংগ্ৰেছৰ নীতি আদৰ্শত যিখিনি কৰিছিল তাত কেতিয়াও ধৰ্মৰ মাজত ভেদাভেদ জাতিৰ মাজত ভেদাভেদৰ কাম কৰিব নোৱাৰিছিল বা কৰা নাছিল কিন্তু যেই বিজেপিৰ সোলাখন পিন্ডি লৈছে তাৰ পিছতে তেখেতৰ কথা বাটাবোৰ কাম কাজবোৰ দেখকচোন এই কথাবিলাক তো আপুনি এনেকে আমি হাজাৰটা ক'ব পাৰো মূল্যবৃদ্ধিৰ পৰা ৰাজ্যক ৰক্ষা কৰা কিন্তু মূল্যবৃদ্ধিৰ কথাটো আজি দিনে দিনে আজি আপোনাৰ ইয়াত আছে তলত যায় আপুনি যিকোনো বজাৰত যাওক গণেশগুৰিৰ যিকোনো বজাৰত যাওক মোৰ লগত আপোনালোক লওক ক্যামেৰা লৈ 2014 সনত কিমান মূল্য আছিল আৰু আজিৰ তাৰিখত কিমান মূল্য আছে এই কথাবিলাক পাৰ্থক্য কৰিছক ওটিকে এই যে ৰাইজক কাখত থাকি সহায় কৰাৰ প্ৰতিশ্ৰুতি দিয়া এই বিজেপি দলে সৰ্বানন্দ সোণোৱাল হিমন্ত বিশ্ব শৰ্মা আজি কিয় কৰিব নোৱাৰিলে কিয় হেবিলাক প্ৰশ্নৰ পাটুৰি আছে কিয় মূল বিষয়বস্তুৰ পৰা আঁতৰি আছে তেওঁলোকে আজি কিছু হিতাধিকাৰী সৃষ্টি কৰিছে হে হিতাধিকাৰী সকলে তেওঁলোকক ভোট দিব বুলি তেওঁলোক আশা কৰে কিন্তু আপুনি মই বখমৰ প্ৰত্যেকজন মানুহে খোৱাৰ পৰা পিন্ধাৰ পৰা যিসমূহ বয়বস্তু কিনে যিসমূহ সামগ্ৰী কিনে প্ৰত্যেকটোত আমি ট্যাক্স দিওঁ হে ট্যাক্সৰ জৰিয়তে সৰকাৰৰ ঘৰত টকা জমা হয় ৰাজ্যৰ কৰ কাটলৰ টকা আৰু হেই টকাৰে তেওঁলোকে বিভিন্ন ডিপাৰ্টমেণ্টত বাজেট কৰি হেই টকাৰে আমাক পৰিচালনা কৰে বা বিভিন্ন ডিপাৰ্টমেণ্টৰ জৰিয়তে বিভিন্ন কাম কাজবোৰ কৰে হে টকাবোৰ ৰাজ্যৰ টকা এতিয়া হে টকাবোৰ ব্যৱহাৰ কৰি কিবা আছনি লৈ যদি ভাবে যে হে সৰকাৰ হে টকাখিনি তেওঁলোকৰে টকা মন্ত্ৰীৰ টকা মুখ্যমন্ত্ৰীৰ টকা প্ৰধানমন্ত্ৰীৰ টকা ইয়াতকৈ আৰু দুখজনক কিবা হ'ব পাৰে নেকি যে লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল সেই নিৰ্বাচনৰ গৌৰৱ গগৈ যিটো হাৰত ৰাইজৰ সমাদৰ লাভ কৰিলে সেইটোৱে বিশেষত নামনি অসমৰ কথাটো বাদ দিছোঁ মই উজনি অসমৰ সেই ঢৌটো গৌৰৱ গগৈ নেতৃত্বত বোৱা আৰম্ভ হৈছে উজনি অসমৰ যোৰহাটৰ পৰা যিটো আৰম্ভ হ'ল এটা কথা হ'ল গৌৰৱ গগৈ 2026 গৌৰৱ গগৈ নিজেও কৈছে যে তেওঁক দুবছৰ অন্তত অসমৰ দায়িত্ব দিব লাগে আৰু অসমত তেওঁ থাকিব বিচাৰে অসমৰ হৈ কাম কৰিব বিচাৰে গৌৰৱ গগৈ নেতৃত্বত কি 2026 বিধানসভা নিৰ্বাচন আপোনালোক আগবাঢ়িব নেকি নিশ্চিতভাৱে মই তো আকৌ কৈছো গৌৰৱ গগৈ ডাঙৰীয়া কেৱল অসম কংগ্ৰেছৰ নেতা নহয় সৰ্বভাৰতীয় কংগ্ৰেছৰ নেতা আৰু আজি তাৰিখত আপুনি ভাৰতৰ প্ৰত্যেকটো অঞ্চলত গৌৰৱ গগৈ ডাঙৰীয়াক জানে সংসদত তেওঁৰ যি ভূমিকা এই ভূমিকাক লৈ সমগ্ৰ ভাৰতবৰ্ষতে তেওঁৰ প্ৰশংসা কৰে ওটিকে এজন অসমীয়া সন্তানে বিভিন্ন ক্ষেত্ৰত সাফল্য লাভ কৰিলে আমি যেনেকৈ গৌৰৱান্বিত হওঁ গৌৰৱ গগৈৰ যি সাফল্যতা সদনৰ ভিতৰত তেওঁৰ যিটো বাকপটুতা তেওঁৰ যিখিনি কথা বাৰ্তাবোৰ কয় ৰাইজৰ হকে তাক লৈ গোটেই অসমবাসী গৌৰৱ অনুভৱ কৰে ওটিকে নিশ্চিতভাৱে আহি থকা সময়খিনিত যোৰহাট লোকসভা নিৰ্বাচন জয়যুক্ত হোৱাৰ পিছৰে পৰা সমগ্ৰ উজনিৰ লগতে নামনি উত্তৰ অসম বৰাকবেলি তাৰ প্ৰভাৱ নিশ্চিতভাৱে পৰিছে তাক সকলোৱে স্বীকাৰ কৰিবই লাগিব ওটিকে আমাৰ এই গৌৰৱ গগৈ ডাঙৰীয়া ভূপেন বৰা ডাঙৰীয়া দেৱব্ৰত শইকীয়া ডাঙৰীয়া পদ্মত বৰদলৈ ডাঙৰীয়া ৰকিবুল হুছেইন ডাঙৰীয়া এনেকৈ সকলোৱে একেলগে সকলোৱে নেতৃত্ব লৈ 2026 চনত নিৰ্বাচন খেলিব আৰু আমি এতিয়া আজিৰ তাৰিখত কংগ্ৰেছৰ মাজত কোনো বাদ বিবাদ নাই কংগ্ৰেছৰ মাজত কোনো নেতাসকলৰ মাজত মতনৈক্য নাই সকলে হাতত ধৰি কান্দত কান মিলাই হাইকমাণ্ডৰ নিৰ্দেশত সকলে কাম কৰি আছে আৰু কংগ্ৰেছ দলক শক্তিশালী কৰাৰ কাৰণে সকলে মনে প্ৰাণে বিচাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লোকসভা নিৰ্বাচনৰ আগত এছেম্বলি চলি থকাৰ সময়তো কৈছিল যে যেতিয়া মন যায় তেতিয়া ইংগিত দিলে কংগ্ৰেছৰ বিধায়কসকল যাব নেতা যাব লোকসভা নিৰ্বাচন হৈ গ'ল এতিয়া এনে ধৰণৰ হে মুখ্যমন্ত্ৰীয়ে যিটো কৈ আছিল এনে ধৰণৰ পৰিৱেশ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ইংগিতত যিসকলে ইমান দিন লৰচৰ কৰি আছিল মই ভাবো যে গোটেইখিনি গৈছে এতিয়াৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ইংগিতত যোৱা মানুহ কোনো নাই কংগ্ৰেছত এতিয়া যিখিনিয়ে এবাৰ লোকসভা নিৰ্বাচনৰ টিম আকাৰে টিম কংগ্ৰেছ অসম কাম কৰিলে ইয়াত আৰু ভাঙন আনিব নোৱাৰে নিশ্চিতভাৱে এই টিমটোৱে 2026 চনত নিৰ্বাচনী ৰণত নামিব আৰু এই টিমৰ জৰিয়তে ডিছপ্ৰ'জ চৰকাৰ গঠন কৰিব কংগ্ৰেছে মানে আপোনাৰ গোটেই অসমৰ বিভিন্ন সমষ্টিত আপুনি লোকসভা নিৰ্বাচনত ঘূৰিলে পৰিৱেশ পৰিস্থিতি কেনে দেখিলে পৰিৱেশ পৰিস্থিতি দুটা কথা চক ৰাইজে এবাৰ ভাবিছিল যে ইণ্ডিয়া মৰ্চাৰ চৰকাৰ হ'ব আনকি বিজেপিৰ বহু মানুহে ভাবিছিল যে এবাৰ দিল্লীত চৰকাৰখন পৰিৱৰ্তন হ'লে ভাল তেওঁলোকে কোৱা কথা আৰু ওটিকে মই যিখিনি দেখিলোঁ অসন্তুষ্টি ৰাইজৰ মাজত আছে আৰু আমিও আমাৰ সাংগঠনিক দিক যিমান শক্তিশালী আমি ইয়াতকৈ আৰু শক্তিশালী কৰিবলৈ কাম কৰিব লাগিব এবাৰৰ লোকসভা নিৰ্বাচনত আমি কত কি কাম কৰিব লাগিব যিখিনি কৰিছো কত কি অভাৱ আমাৰ আছে গোটেই কথাবিলাক আমি দেখা পালো আৰু আমি ইতিমধ্যে সেই কাম আৰম্ভ কৰিছোৱে গতিকে নিশ্চিতভাৱে এটা ভাল অভিজ্ঞতা হল আৰু এই অভিজ্ঞতাৰ পৰাই এই অভিজ্ঞতাখিনি কামত খটুৱাই আই থকা সময়খিনিত আমাৰ দলক আমি আৰু শক্তিশালী কৰিম আমি আৰু ৰাইজৰ মাজত থাকিম আৰু মাত্ৰ দুটা বছৰ আছে বিধানসভাৰ এই বিধানসভা দুটা বছৰত বিৰোধী দলৰ যিখিনি ভূমিকা ৰাইজৰ হকে পালন কৰিব লাগে আমি আৰু শক্তিশালীভাৱে সেই ভূমিকাখিনি আমি পালন কৰিম অসম আন্দোলনৰ পৰা সংখ্যালঘু নিৰ্যাতিত সংখ্যালঘু মানুহক ওচৰত গৰাকী অভিভাৱক হিচাপে থিয় দিয়া গৰাকী মানুহে হ'ল হাফিজ ৰছিদ আহমদ চৌধুৰী সেই গৰাকী আপোনালোকে টিকট দিলে কৰিমগঞ্জ ৰাইজ উঠি পৰি লাগিছিল সৰ্বশেষত তেওঁ পৰাজিত হ'ল আসলতে গুটি ঘটনাটো কেনে ধৰণৰ কিহৰ কাৰণে তেওঁ পৰাজিত হ'ল সক তেখেতে আমাৰ দলত যোগদান কৰাৰ পিছত আমাৰ দলৰ হাই কমাণ্ডে তেখেতক প্ৰাৰ্থিত্ব দিলে কৰিমগঞ্জ আৰু তেখেতে প্ৰাৰ্থিত্ব পোৱাৰ পিছত সমগ্ৰ অসমতে কংগ্ৰেছ দলৰ নেতৃত্বক সকলোৱে ধন্যবাদ দিলে যে জন বয়োজ্যেষ্ঠ ব্যক্তি জ্ঞানী গুণী ব্যক্তি এজনক দলে টিকেট দিলে ইলেকশ্যন ঠিকে চলি আছিল আমি তাত আমাৰ ৰিপৰ্ট মতে আমি জয়যুক্ত হোৱাৰ কথা আছিল কিন্তু অৱশেষত খুব কম ভোটত আমি তাত পৰাজয় বৰণ কৰিলোঁ তাৰ কাৰণে ইতিমধ্যে আমাৰ মাজত আলোচনা চলি আছে পৰ্যালোচনা চলি আছে কি কাৰণে হাৰিলোঁ তো আমাৰ হেতু জিকা সিট আছিল ৰাইজে আমাক ভোটো দিছে ইউডিএফৰ বিধায়ক বহুকেজন থকাৰ পিছতো মাত্ৰ 27000 ভোট ইউডিএফে পাইছে তাৰ পিছতো আমি ইউডিএফৰ ভোটখিনি কলৈ গ'ল আপোনালোকৰ ফালে তাৰ পিছতো আমি 15000ৰ ওপৰৰ ভোটত আমি পৰাজয় বৰণ কৰিছো গোটেই দিনটো আমি জিকি আছিলো ওটাকে তাত আপোনালোকে দেখিছে যে যিখিনি সৰ্বমুঠ ভোট গণনাৰ পিছত তাতকৈ ভোটৰ সংখ্যা বাঢ়িছে তাক লৈ আইনী ব্যৱস্থাৰ কাৰণে ইতিমধ্যে সকলো কৰা হৈছে ওটাকে যিখিনি পুল ভোট সৰ্বমুঠ ভোটতকৈ যেতিয়া আপুনি কাউন্টিং কৰে ভোট কাউন্ট কৰাৰ পিছত গণনাৰ পিছত যেতিয়া মুঠ ভোটতকৈ ভোট যোগ কৰাৰ পিছত বেছি ভোট ওলায় জন হৰুলৰাই বুজিব যে তাত কিবা গণ্ডগোল আছে সিটটো তো আমাৰ জিকা সিট আছিল এইবিলাক গণ্ডগোলত আমি হাৰি গ'লো গতিকে আইনৰ আমি আইনৰ মজিয়ালৈ যাম নিশ্চিতভাৱে আইনে আমাক ন্যায় দিব উপনিৰ্বাচনত বিহালী সমষ্টিত আপোনালোকৰ সভাপতি ভূপেন বৰাই তাত কণ্টেষ্ট কৰিবনে সক মই আকৌ কৈছো আমি হাইকমাণ্ডে আমাক যি নিৰ্দেশ দিয়ে আমি সকলোৱে পালন কৰোঁ ভূপেন বৰা ডাঙৰীয়াই হওক জাকিৰ হোসেন শিকদাৰেই হওক আন কোনোবাই হওক যেতিয়া নেতৃত্বই ক'ব তুমি এই কামটো কৰা সকলোৱে মোৰ পাতে সেই কামটো কৰিব কিন্তু সংঘাত তাত কিন্তু আৰম্ভ হৈ গৈছে যে শাসকীয় বিজেপিৰ যিগৰাকী বিধায়ক আছিল তাত তেওঁ লোকসভালৈ গ'ল শোণিতপুৰ সমষ্টিৰ পৰা ৰঞ্জিত দত্ত তাৰ পাছত এতিয়া সেই বিহালী সমষ্টিত পল্লৱ লোচন দাসক মুখ্যমন্ত্ৰীয়ে প্ৰক্ষেপ কৰিব বিচাৰিছে এনেধৰণৰ খবৰ আহিছে কিন্তু তাত ৰঞ্জিত দত্ত ফৈদৰসকলে কৈ আছে যে তাত পল্লৱ লোচনক দিব নোৱাৰিব টিকট বেলেগ দিব এটা সময়ত কংগ্ৰেছ দলৰ মাজত বিসম্বাদ কংগ্ৰেছ দলৰ নেতাসকলৰ মাজত মতনৈক্য যেতিয়া ৰাজহুৱা হৈছিল অসমৰ ৰাইজে আৰু সংবাদ মাধ্যমেও আপোনালোকে সাংবাদিক হিচাপেও কংগ্ৰেছ দলক আপোনালোকে কঠোৰ সমালোচনা কৰিছিল বেয়া পাইছিল এতিয়া আমাৰ মাজত বাদ বিবাদ বিসম্বাদ কথাৰ কটাকটি ৰাজহুৱাভাৱে এজন নেতাই আনজন নেতাক সমালোচনা সকলো বন্ধ হৈ গ'ল আমাৰ বন্ধ হোৱাৰ লগে লগে আৰম্ভ হ'ল বিজেপি কেৱল বিহালীৰ কথা মই নকওঁ এটা এনেকুৱাকৈ গোটেই অসমত নতুন পুৰণি আৰু যে কত কি এই যে আভ্যন্তৰীণ কাজিয়া যে বিজেপিৰ মাজত আৰম্ভ হৈছে এই কাজিয়াই এটা সময়খিনিত বিজেপিক দিছপুৰৰ পৰা যে বিদায় দিব তাৰে এটা ইংগিত দিছে আৰু আভ্যন্তৰীণ ঘৰৰ ভিতৰত যেতিয়া ঘৰৰ মানুহৰ মাজতে কাজিয়া লাগি থাকে সেই ঘৰখনত কেতিয়াও শান্তি নাহে সেই ঘৰখন কেতিয়াও উন্নয়নৰ দিগত আগবাঢ়ি নাযায় গতিকে এতিয়া আমি বিসম্বাদৰ পৰা মুক্ত বিজেপিৰ ঘৰখনত আপুনি কোৱা ধৰণে বিহালীতে হক বা আন কৰবাত কৰবাত এইবোৰ আৰম্ভ হৈছে গতিকে এইবিলাক এটা ইংগিত দিয়ে 26ত কি হ'ব তাৰমানে এটা সময়ত বিখম্বাৰে কংগ্ৰেছক ডিসপৰ পৰা আতৰালে এইবেলি পাল বিজেপি তেনেকৈ লক্ষণে দেখা দিছে বাদ বিবাদ অনুষ্ঠানত আপুনি যথেষ্টখিনি সময় দিলে ইয়াৰ বাবে আপোনাক ধন্যবাদ জনাইছো বাদ বিবাদ অনুষ্ঠানত নতুন এগৰাকী অতিথিৰ সৈতে আন এটা এপিসোডত আপোনালোকৰ সন্মুখত লৈ উপস্থিত হ'ম এতিয়ালৈ ইমানেই নমস্কাৰ